শিক্ষকৰ যোগ্যতাৰ ভিত্তিত যোগ্যতা নিৰূপণ কৰা এটা ডাঙৰ পৰীক্ষা, মুকলি আৰু নিকা পৰীক্ষা দি আমি আমি যোগ্যভাৱে কাকো এখন তামোল নোখোৱাকৈ আমি আমাৰ নিজৰ স্থানত আহিছোঁ, শিক্ষকতা কৰিছোঁ। আজি 10 বছৰে আমি শ্ৰমদান কৰিছোঁ, দেশৰ কাৰণে, জাতিৰ কাৰণে, ভাষাৰ কাৰণে আমি নিজক উৎসৰ্গা কৰিছোঁ। তাৰপিছত আমাৰ ওপৰত নতুন পৰীক্ষাৰ প্ৰশ্ন ক'ৰ পৰা আহিল, এইটোৱেইটো এটা ডাঙৰ প্ৰশ্ন। গতিকে একে এষাৰে আমাৰ স্পষ্ট কথা, এনেধৰণৰ পৰীক্ষাত বহিবলৈ আৰু আমাৰ নাই। আমাৰ আমি আকৌ কিহৰ যোগ্যতাৰ পৰীক্ষা দিব লাগে? আমি সেইবিলাক নুবুজোঁ। আমি কেৱল এটাই বুজোঁ যে আমাক RTE Act-ৰ অধীনত আমাক সেই সময়ত ততাতৈয়াকৈ ঠিকাভিত্তিকভাৱে নিযুক্তি দিছিল, কাৰণ সেই সময়ত আমাৰ DL-ED নাছিল বা আন আন কথাবোৰ নাছিল। আৰু DL-ED কমপ্লিট হোৱাৰ পিছতে আমাক পৰ্যায়ক্ৰমে নিয়মীয়াকৰণ কৰিম বুলি আশ্বাস দিছিল, কিন্তু সেইটোলৈ আমাৰ এতিয়াও কাৰ্যকৰী হোৱা নাই। গতিকে আজিও আমাৰ একমাত্ৰ কথা যে আমাক নিয়মীয়াকৰণ কৰক, আৰু নিয়মীয়াকৰণ কৰিলেই সকলো সমস্যাৰ ওপৰ পৰিব। আজি আমাৰ গোৱালপাৰা জিলাত কৰ্মৰত 4টা শিক্ষাখণ্ডৰ 500ৰো অধিক শিক্ষক আজি লগ লাগিছে। কাৰণটো হৈছে যে তেওঁলোক শংকাত ভুগিছে, যি নতুন যুগৰ সেনানী বুলি তেওঁলোকে চাকৰিত যোগদান কৰিছিল, আজি সেই উদ্যম নাইকিয়া কৰি দিছে। ইয়াৰ কাৰণ সকলোৱে হয়তো ইতিমধ্যে অৱগত হৈছে যে আমাৰ যোগ্যতাৰ ভিত্তিতে নিযুক্তি পোৱা সকল শিক্ষকক আকৌ বছৰি বছৰি যোগ্যতা পৰীক্ষা কৰাৰ নামত এটা এপৰ লঞ্চ কৰা হৈছে, আৰু এপটোৰ জৰিয়তে প্ৰতি বছৰে এই শিক্ষকসকলৰ পৰীক্ষা লোৱা হ'ব, য'ত নম্বৰ পৰ্যন্ত ধৰি দিয়া হৈছে যে শিক্ষকে 50-50 নম্বৰৰ প্ৰায় মুঠ 150 নম্বৰ হয়তো পৰীক্ষা দিব লাগিব, আৰু এই পৰীক্ষাৰ যোগেদি তেওঁলোকৰ এপ্ৰাইজেল লোৱা হ'ব বুলি কোৱা হৈছে। হয়, এপ্ৰাইজেল লাগিব, শিক্ষকজন যোগ্য হয়নে নহয় পৰীক্ষা কৰিব লাগিব, কিন্তু এইসকল শিক্ষকে কিন্তু যোগ্যতাৰ ভিত্তিতে RTE Act-মতেই নিযুক্তি লাভ কৰিছিল, আৰু এওঁলোকৰ কোনো যোগ্যতাত কোনো ধৰণৰ মানে হীন মাত্ৰ কোনো গাফিলতি হোৱা নাছিল, নিকা পদ্ধতিৰে নিযুক্তি লোৱা হৈছিল। তাৰপিছতো কিন্তু এপ্ৰাইজেল লোৱাৰ নামত পৰীক্ষা লোৱাৰ যি ব্যৱস্থা কৰিছে সেইটো কিন্তু অত্যন্ত শিক্ষক সমাজৰ কাৰণে অত্যন্ত দুখৰ কথা, আৰু সকলো শিক্ষক আমি অতি হতাশ হৈছোঁ, যি আমাৰ উদ্যম আজি সকলোৱে মনবোৰ মৰি আছে। সকলোৱে আপোনালোকে দেখিছে হয়তো যে সকলোৱে কৈ আছে যে কি কৰিলোঁ আমি চাকৰিটো, এতিয়া কি হ'ব আমাৰ জীৱনটো, শিক্ষক হৈ পেলাই আমি ইমান অপমান সহ্য কৰিব লগা হৈছে। শিক্ষকক যোনে শ্ৰদ্ধা কৰিছিল, গুৰু ব্ৰহ্মা, গুৰু বিষ্ণু, গুৰু মহেশ্বৰ বুলি কোৱা হয় আমাৰ এই ভাৰতবৰ্ষত, কিন্তু এই গুৰুৰ ক্ষেত্ৰত আজি কি কৰা হৈছে, তেওঁলোকৰ প্ৰাপ্যখিনি নিদি পেলাই তেওঁলোকৰ প্ৰাপ্যৰ পৰা বঞ্চিত কৰি তেওঁলোকক আজি এইদৰে পৰীক্ষাহে দিব লাগিব বুলি কোৱা হৈছে। যিখন চুক্তিৰ আমাক আজি কোৱা হৈছে যে এই চুক্তিত লিখা আছে তেওঁলোকৰ এপ্ৰাইজেল হ'ব, সেইখন চুক্তিতে কিন্তু লিখা আছে যে এওঁলোকক সমহাৰত বেতন দিয়া হ'ব, কিন্তু দুৰ্ভাগ্যজনকভাৱে আমাৰ প্ৰায় 37-35 মাহৰ মৰগীয়া বানচৰ বকেয়া নাইকিয়া হৈ গ'ল। এইসকল শিক্ষকক বেংকৰ পৰা আজি লোন নিদিয়ে। এইসকল শিক্ষকৰ কোনো এজন যদি মৰে, মৃত্যুবৰণ কৰে, যোৱা 2-3 দিন আগত বিশ্বনাথত চৰকাৰী কাম আমাৰ ৰচনা আপলোড কৰি পেলাই ঘৰলৈ গৈ থাকোঁতে দুজনকৈ আমাৰ সতীৰ্থ অকাল মৃত্যুৰ বৰণ কৰিব লগা হৈছে, আৰু 3জনকে তেওঁলোকৰ সেই ৰোড এক্সিডেণ্টত 3জন এতিয়াও মৃত্যুৰ সৈতে যুঁজি আছে। সেই শিক্ষকসকলক অকল শোকবাৰ্তা দি পেলাই শিক্ষামন্ত্ৰীয়ে এটা শোকবাৰ্তা দি থৈ দিছে, কিন্তু এইসকল শিক্ষকৰ যি মৃত্যুকালীন সা সুবিধা তেওঁলোকে পাবনে? আজি নিয়মীয়া শিক্ষক এজনে বা নিয়মীয়া কৰ্মচাৰীয়ে যি সুবিধা পায় আমিও পাম বুলি কিন্তু ৰাজ্যপাল স্বাক্ষৰিত সেই কাগজখনত লিখা আছিল, যিখন আমাৰ কেবিনেট ডিচিশ্যন আছিল, কিন্তু তাৰ কোনটো দিশ তেওঁলোকে ফ'ল' কৰিছে এটাও কৰা নাই। এখন যেতিয়া চুক্তি কৰিব দুয়ো পক্ষই সমানভাৱে দুয়োটা নীতি নিয়ম মানি চলাৰ বাবে বাধ্য, কিন্তু শিক্ষকৰ ফালৰ কৰি থকাৰ পিছতো তেওঁলোকক ওপৰঞ্চি কিছুমান বস্তু জাপি দিয়া হৈছে, আৰু চৰকাৰৰ ফালৰ যি কৰিব লগা আছে সেইখিনি কিন্তু কোনো ফালৰ পৰা কৰি থকা হোৱা নাই। গতিকে তাৰ বিৰোধিতা কৰি আজি ওলাই আহিছে শিক্ষক, কেতিয়াও এনেদৰে গোট খাব নোখোজে, কিন্তু বাধ্যত পৰি আজি গোট খাইছে। আৰু আজি আমি গোৱালপাৰা জিলাৰ পৰা সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে আমাৰ যেতিয়ালৈকে কোনো ধৰণৰ সিদ্ধান্ত নিয়মীয়াকৰণৰ ক্ষেত্ৰত চৰকাৰখনে নিদিব, যি নিয়মীয়াকৰণৰ প্ৰস্তাৱ লৈ পেলাই চৰকাৰখন শাসনত আহিছিল, স্পষ্টকৈ শিক্ষা শিতানত লিখা আছিল ভিজন ডকুমেণ্টত যে শিক্ষকসকলক নিয়মীয়াকৰণ কৰা হ'ব, কিন্তু আজি আইনৰ দোহাই দি পেলাই কৈছে যে নিয়মীয়াকৰণ কৰিব নোৱাৰি।